নমস্কাৰ বন্ধু বান্ধৱীসকল আৰু মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল জ্ঞান হাইভ ইউটিউব চেনেলৰ আন এটি ভিডিঅ' তোমালোকক স্বাগতম জনাইছোঁ আজি মই নৱম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ কুৰ্গ নামৰ পাঠটিৰ যিসমূহ প্ৰশ্ন আছে পাঠভিত্তিক প্ৰশ্নসমূহৰ উত্তৰসমূহ আলোচনা কৰিম যদি নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে চাইছা তেন্তে তোমালোকৰ কাৰণে খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আৰু তোমালোকে এইটো আৰম্ভণিৰ পৰা শেষলৈকে অকণো স্কিপ নকৰাকৈ চাবা প্ৰথমতে আছে হুৱেৰ ইজ কুৰ্গ কুৰগ ক'ত আছে কুৰ্গ ইজ মিডৱে বিটুইন মাইচোৰ এণ্ড দ্য কোষ্টেল টাউন অৱ মেংগলোৰ কুৰগ মাইচুৰ আৰু উপকূল চহৰ মেংগলোৰৰ মাজভাগতে আছে বা দুইখন জিলাৰ মাইচোৰ আৰু কোষ্ট কোষ্টেল টাউন মেংগলোৰৰ মাজত আছে দুই নম্বৰ প্ৰশ্নটো আছে হোৱাট ইজ দ্য ষ্ট'ৰী এবাউট দ্য কোডাবু পিপলছ ডিচেণ্ট কুৰগৰ মানুহখিনিক কোদাবু বুলি কোৱা হয় আৰু এই কদাবু মানুহসকলৰ তেওঁলোকৰ বংশধৰ কি বা তেওঁলোকৰ অৰিজিন কি বুলি ইয়াত সোধা হৈছে ইয়াৰ উত্তৰটো হৈছে দ্য ষ্টৰি অফ দ্য পিপল অফ কুৰগ আৰ এছ ফলৌজ কুৰগৰ যিসকল মানুহ অৰ্থাৎ কোদাবুসকলৰ তেওঁলোকৰ যি বংশধৰ কাহিনী এনেধৰণৰ দ্য ফিয়েছলি ইণ্ডিপেণ্ডেণ্ট পিপল অফ কুৰ্গ আৰ ডিচেণ্ডেণ্টছ অফ গ্ৰীক অৰ আৰৱছ অতি স্বাধীন চেতিয়া কুৰগৰ এই মানুহসকল বা পু কুৰগৰ যিখিনি নিবাসী তেওঁলোকৰ যি বংশধৰ সেয়া হৈছে গ্ৰীক বা আৰৱৰ এই ছেকশ্যন অফ আলেকজেণ্ডাৰ্ছ আৰ্মি মুভড চাউথ এলং দ্য কোষ্ট এণ্ড ছেটল্ড হিয়েৰ হুৱেন দে উই আৰ আনএবল টু ৰিটাৰ্ণ টু দেয়াৰ কাণ্ট্ৰি আৰু আলেকজেণ্ডাৰৰ সৈন্য বাহিনীৰ এটা দল দক্ষিণৰ উপকূলৰ ফালে আগবাঢ়ি আহিছিল আৰু যেতিয়া তেওঁলোকে নিজৰ দেশলৈ ঘূৰি যাবলৈ অসমৰ্থ হৈছিল বা বিশেষ কাৰণত তেওঁলোক যাব নোৱাৰিছিল তেতিয়া তেওঁলোকে কুৰগৰ কুৰ্গত থিতাপি লৈছিল আৰু বিয়া কৰাইছিল আসিলাইছিল পিপল মেৰিড এমংস দ্য দুই নম্বৰত এটা আছে যে দ্য লং ব্লেক কোট উইথ এন এম্বয়ডার্ড ৱেষ্ট বেল্ট ৱৰ্ণ বাই দ্য কোডাফুজ কল কুপিয়া ৰিজেম্বলছ দ্য কুফিয়া ৱৰ্ণ বাই দ্য আৰবছ এণ্ড দ্য আর এই কুৰ্গী যিসকল মানুহ বা যিসকল কোদাভো আছে কোদাভোজসকলে পিন্ধা যি দীঘল কলা কোৰ্ট চোলাটোত যাৰ এপাত ফুল কৰা ফুল বচা এপাত পেটি থাকে কঁকালত আৰু তেওঁলোকে যিটো পিন্ধে সেই কলা চোলাটো কুপিয়া বুলি কোৱা হয় যাৰ কুফিয়াৰ লগত আৰৱ বা কোৰ্ছসকলে আৰৱ আৰু কোৰ্চসকলে পিন্ধা কুফিয়াৰ লগত সম্পূৰ্ণ মিল আছে আৰু সেইকাৰণে তেওঁলোকক কেতিয়াবা আৰৱ বা আৰৱৰ বংশধৰ বুলিও কোৱা হয় আৰৱসকলৰ লগত তেওঁলোকক মিলোৱা হয় তিনি নম্বৰ প্ৰশ্নটো আছে হোৱাট আৰ দ্য চাম অফ দ্য থিংছ ইউ ন' এবাউট দ্য পিপুল অফ কুৰ তোমালোকে জনা কুৰগৰ মানুহবিলাকৰ বিষয়ে কিছু কথা ক'ব লাগে তো ইয়াৰ উত্তৰটো হ'ব দ্য পিপুল অফ কুৰগ আৰ ফিয়েচলি ইণ্ডিপেণ্ডেণ্ট এণ্ড হেভ ডিচেণ্ডেণ্ড ফ্ৰম দ্য গ্ৰীকছ অৰ আৰৱছ এই কোৰগৰ অতি স্বাধীন চেটীয়া অতি ভয়ংকৰভাৱে স্বাধীন চেটীয়া এই মানুহবিলাক গ্ৰীক বা আৰৱসকলৰ বংশধৰ বা আৰৱসকলৰ গুৰিৰ পৰা তেওঁলোক আহিছে বুলি কোৱা হৈছে দ্য মেইন ক্ৰপ অফ কোৰ কোৰগৰ প্ৰধান শস্য কফি ইজ দ্য মেইন ক্ৰপ অফ কোৰ কোৰগৰ প্ৰধান শস্য হৈছে কফি দ্য স্পৰ্টছ ইট অফার্স টু টুৰিষ্ট আৰু পৰ্যটকক অফাৰ দিয়া বা পর্যটকের ইয়াত উপভোগ কৰিব পৰা খেলসমূহ কি তো ইয়াৰ উত্তৰ হৈছে দ্য স্পৰ্টছ ইট অফাৰ্ছ টু টুৰিষ্ট আৰু ৰিভাৰ ৰাফটিং ক্যানয়িং ৰেপেলিং ৰক ক্লাইম্বিং মাউন্টে বাইকিং তো অহা যিসকল পৰ্যটক তেওঁলোকে ইয়াত নদীত ভূর চলাব পাৰে নাও চলাব বগাব বা পর্বত বাইক চলবও পারে চাৰি নম্বর আছে দ্য এনিমেলছ ইউ আর লাইকলি টু সি ইন কুর কুৰ্গত দেখি পোৱা জীৱ জন্তুবিলাক তো ইয়ার উত্তর দ্য এনিমেলছ লাইকলি টু বি সিন ইন মেকাকিউছ মালাবাৰ মালাবার স্কুইলস স্লেণ্ডাৰ লরিস এলিফেণ্টছ এটচেট্ৰা আর কুৰ্গত দেখি পোৱা যা প্রাণী হয়েছে বা জীব জন্তু হয়েছে মেকাকিউজ এটা ডাঙৰ প্ৰজাতিৰ প্রজাতির কেকটু হল বান্দৰ আৰু আর স্প্লেন্ডার লরিচ হয়েছে একটা পিয়া আর হাতি পাঁচ নম্বৰটো আছে ইটস ডিস্টেঞ্চ ফ্রম বেঙ্গলোর এন্ড হাউ টু গেট দেয়ার পৰা ইয়াৰ দূৰত্ব কিমান আৰু ইয়ালৈ কেনেকৈ যাব পাৰি ইটস ডিস্টেস ফ্রম টু সিক্সটি কিলোমিটার্স ওয়ান কেন গেট টেয়ার বাই এয়ার রল এন্ড রোড বেঙ্গলোরপ্র ইয়ার দৈর্ঘ্য দুশো পঞ্চাশের পর দুশো ষাঠি কিলোমিটার ভিতর আর ইয়ালে কোনো এজন ব্যক্তি বা যু মানুহে যাবলে হলে এয়ার রল আর রোড অর্থাৎ উড়াজাহাজ রলগাড়ি বা রাস্তায় যাব ছাত্রছাত্রী অল প্ৰশ্নখিনি ইমানেই আছিল মই তোমালোকক বুজাই দিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু প্ৰথমবাৰৰ কাৰণে যদি চাইছা ভিডিঅ'টো তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকানটো প্ৰেছ কৰি ৰাখিবা ধন্যবাদ